নমস্কাৰ বন্ধুসকল, আপোনালৈ আজি এটা ট্ৰিক লৈ আহিছোঁ, যিটো নেকি আপোনালোকে গম পাব NRCত নাম অন্তৰ্ভুক্ত হৈছে নে নাই। এইটো চাবলৈ ফাৰ্ষ্ট টাইম আপোনালোকে NRCAssam.NIC.inত লিংকটো ক্লিক কৰিব। তাৰপিছত মই আপোনালোকক দেখাই দি আছোঁ NRCAssamত ক্লিক কৰিব, চাৰ্চটো কমপ্লিট হ'লে তাৰপিছত আপোনালোকে অফিচ অফ দ্য ষ্টেট কোঅৰ্ডিনেটৰ অফ নেশ্যনেল ৰেজিষ্ট্ৰেশ্যন NRCAssam ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ হোম পেজটো চাবলৈ পাব। ইয়াত হোম পেজটো ওলাই গ'ল, এতিয়া অকণমান তললৈ টানি দিব। ইয়াত লিখা আছে পাৰ্ট পাব্লিশ্যন অফ ড্ৰাফ্ট NRC অন 31 December 2017। এইটো কমপ্লিট হৈ যোৱাৰ পিছত 31 December পিছত ৰাতি 12টাৰ পিছত আপোনালোকে ফাইনেল NRCত কাৰ কাৰ নাম অন্তৰ্ভুক্ত হৈছে আপোনালোকে ইয়াত ক্লিক কৰি পাই যাব। বৰ্তমানলৈকে এইটো হাইডেনত আছে, 31 December ৰাতি 12টাৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰি ইয়াত আপোনাৰ নামটো চাৰ্চ কৰিলে আপোনালোকে নামটো কাৰ কাৰ নাম NRCত অন্তৰ্ভুক্ত হৈছে সেইটো গম পাই যাব। থেংক ইউ। Thank you.